বন্ধুসকল গৈ আছো এতিয়া শশানৰ মেলাত আৰু এই মেলাখন বহুত পুৰণি মেলা আৰু 11 তাৰিখলৈকে এই মেলাখন চলিব আহি পালো আমাৰ গোৱালপাৰা ট্ৰাফিক পইণ্ট এয়া হৈছে ট্ৰাফিক পইণ্ট এতিয়া ৰেড লাইট জ্বলি আছে মানে আমি যাব নোৱাৰোঁ কিন্তু লেফট ছাইডেদি সোমাই গ'লো ৱাও প্ৰথমতে মেলাখনত যোৱাৰ ইচ্ছা নাছিল কিন্তু কিমান ধুনীয়া ধুনীয়া এটা কাৰিকৰী দেখা পালোঁ আৰু সৰু সৰু বাচ্চাৰ খেলনাবিলাকো পাব আৰু চাচাই বোলে কিবা কয় আমাক আৰু ডিস্কো ডেন্সো আপোনালোকে চাব পাৰিব এই মেলাখনত আৰু হাত মেলাখনত আপোনালোকে টেকেলি পিঠাৰো সোৱাদ ল'ব পাৰিব আৰু জিলেপি ৰস মন ৰাখিব এটা কথাই যে স্কুটি দি যেতিয়া যাব ডাবল হেলমেট নিশ্চয় লগাব ধুনীয়া ধুনীয়া কাঠ পেলেটৰ লগতে আপোনালোকে দেখা পাব মিনি শ্ব'কেছ আৰু এই বিল্ডিংখনৰ পিছফালে হৈ আছে মেলাখন প্ৰতিবাৰে আমাৰ গোৱালপাৰা জিলাত থকা শশানত এখন মেলা পতা হয় আৰু এই মেলাখন শিৱৰাত্ৰি উপলক্ষে মেলাখন পতা হয় আৰু মেলাখনত কি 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 বস্তু পোৱা যায় সেই সকলোখিনি আমি আপোনালোকক দেখুৱাই দিম তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ দেখিছে নাই অদ্ভুত বস্তু এইবিলাক অদ্ভুত বস্তু এইবিলাক পৰি যায় ডাঙৰ মূৰকা নহয় নেকি অ খেলনা বস্তু এইবিলাকে খেলনা অ এইবিলাক এইবিলাক বস্তু গোটেইখিনি আপোনালোকৰ বাচ্চাই খেলিব পাৰিব আৰু আপোনালোকে লাগিলে এই ডাঙৰ পাতিলবিলাক মানে আপোনালোকে ঘৰত ব্যৱহাৰ কৰিব পাৰিব এয়া চাওক এইটো লকাৰ সৰু লকাৰ যিটো বা এনেকুৱা ধৰণৰ বস্তুও পোৱা যায় বন্ধুসকল চাই লওক মানে চাবিও দি আছে একদম অৰিজিনেল চাবি প্ৰতি বছৰে বছৰে মেলাখন হৈ থাকে আৰু এই শিৱৰাত্ৰিতে অকল মেলাখন আপোনালোকে দেখুৱাব পাৰিব আৰু গোৱালপাৰা জিলাৰ মেইন টাউনতে 11 তাৰিখলৈ চলিব এই বন্ধুসকল এয়া মানে ভিডিঅ' কৰি থাকোঁতে থাকোঁতে ইমানেই মানে ভাল লাগিলে এটা গিফ্টো পালোঁ মানে কেক খাবলৈ দিলে মানে কুচ আচ্ছা কাৰণে কেলে মিঠা খানা জৰুৰী হতাই তো চকলেট কেক ল'লোঁ আমি এতিয়া চকলেট কেকটো খাই টেষ্ট কৰি আপোনালোকক জনাম কেনেকুৱা লাগে এক নম্বৰ বিৰাটেই ভাল লাগিছে খুৰাৰ এইবিলাক হোমমেড হয় আৰু আপোনালোকে যদি অৰ্ডাৰ দিব খোজে অৰ্ডাৰো দিব পাৰিব মানে বিয়াত লাগিলে যদি কোনোবা ইয়াত লাগে অনুষ্ঠানত লাগে আপোনালোকে ল'ব পাৰিব এইবিলাক খাই বিৰাট টেষ্টি তে খুৰা আপোনাৰ ঘৰটো ক'ত মোৰ ঘৰ পি আৰ গপ ওচৰত জি এন ৰোড বুলি কয় আপোনাৰ নামটো কি মোৰ নাম ভানু দাস মানুহক সুধিলে আপোনালোক মোক গোটেই মানে গোটেই গোৱালপাৰা মানে মোক চিনি পায় আচ্ছা তে আপোনালোকৰ যে জি এন ৰোড মানে পি আৰ গপ হাই স্কুলৰ হাই ছেকেণ্ডেৰীৰ ওচৰতে হয় তে আপোনালোকে ইচ্ছা কৰিলে তারপর আপনাদের লই যাব পারবো আর অর্ডার দিব পারবো সো আপনাদেরকে ট্রাই করব যদি লাগে আপনাদের খাবলে দিলু কেনে লাগে বিরাট ভাল লাগিছে বিরাট ভাল লাগিছে ধন্যবাদ আপনাক থ্যাংক ইউ হ্যাঁ আপনাদের পাই যাব এতে টেডি বিয়ার আর আপনাদের লই এনেকে কোলার লই আরামত ঘুমাবো পারিব এতকে ডাঙর নাই দাদা আপনাদের ডাঙরও পাই যাব এতে তে বন্ধু হলে চাইছে আপনাদের ফিক্স প্রাইজত 100 টাকাত সকলখানি কাপড় পাই যাব যিকোনো কাপড় 100 টাকা না এইবিলাক কিমান অঁ এইবিলাক লং পেণ্টবিলাক পেণ্টবিলাক আপোনালোকে 200 ল'ব পাৰিব আৰু যিবিলাক মানে এইবিলাক লটোৱা যে হয় সকলোখিনি আপোনালোকে 100 ৰুপিছত ল'ব পাৰিব বন্ধুসকল সকলোতকৈ মানে ইম্পৰ্টেণ্ট বস্তু যিটো মানে ছোৱালীৰ কাৰণে সকলোৰ মানে বহুত ভাল লগা এটা বস্তু মেখেলা চাদৰ আপোনালোকে ইয়াতে পাই যাব কিমান কৰি 500 কৰি না বন্ধুসকল আপোনালোকে এইবিলাক যিমান মেখেলা চাদৰ দেখিছে সকলোখিনি আপোনালোকে মাত্ৰ 500 টকাত লৈ যাব পাৰিব বন্ধুসকল বহুত বজাৰ কৰিলোঁ ইয়াতে চাওক 2টা কেক লৈছোঁ 50 টকাৰ বজাৰ কৰিছোঁ ইয়াতকৈ বেছি বজাৰ কৰাৰ ইচ্ছা নাই চ' আপোনালোকৰ মেলাখন গোটেইখিনি দেখুৱালোঁ আপোনালোকে কেনেকুৱা লাগিল আমাক কমেণ্ট কৰি জনাব আৰু লগতে আমাৰ ফেচবুক চেনেলটো ফ'ল' কৰিব আৰু আমাৰ ইউটিউব চেনেলটো সাবস্ক্রাইব করে দিব তো আজির কারণে বাই বাই টাটা সি।